तो कैसे हो भाई लोग, उम्मीद करता हूँ सभी के सेल्फ वैल्यू बहुत ही बढ़िया होंगे। और तुम लोग जो भिडियो ये चाय आसा ये भिडिओ टपिक ऊपर मैं यार आगर भिडिओ बनाले कि तुम लोग की बुझी नपाले ना नजानो तुम लोग सके सम्पूर्ण भिडिओ नाचाला तो সেইটো কারণে মোক এতিয়া বহুতে মোক মেসেজ কৰি আছে টুর্নামেন্টখন রেজিস্টার কৰিবৰ কাৰণে। আৰু মই ইয়াৰ আগৰ যোনটো ভিডিঅ' হয় ভিডিঅ'টোত মই পুৰা ভালদৰে কৈছিলোঁ, ভালদৰে বুজাই দিছিলোঁ এইবাৰ টুর্নামেন্টখনৰ কাৰণে তোমালোকে মোৰ নম্বৰটোত মেসেজ কৰিলে নহ'ব বুলি মই কৈছিলোঁ। তাত মই বেলেগ এটা নম্বৰ দিছিলোঁ আৰু তোমালোকে যোনসকলে এতিয়াও মোক হোৱাটছএপত মেসেজ কৰি আছা টুর্নামেন্টখন রেজিস্টার কৰিবৰ কাৰণে, আৰু তোমালোকক যদি মই মেসেজৰ রিপ্লাই কৰিব পৰা নাই তোমালোকে বেয়া নাপাবা, কাৰণ মই ইয়াৰ আগৰ যোনটো ভিডিঅ' হয় ভিডিঅ'টোত মই খোলাখুলিকৈ কৈছিলোঁ যে মোৰ ভাগৰ যোনটো নম্বৰ হয় মোৰ নম্বৰত এবাৰ টুৰ্ণামেণ্ট ৰেজিষ্টাৰ কৰা নহয়। তো তোমালোকে যোনসকলে মোক মেছেজ কৰি আছা তোমালোকে স্ক্ৰীণত দেখাই থোৱা এই যোনটো নম্বৰ হয় এই নম্বৰত তোমালোকে কণ্টেক্ট কৰা যোনসকলে খেলিব বিচাৰিছা। আৰু টুৰ্ণামেণ্টখনৰ কাৰণে অলৰেডি 9টা গ্ৰুপ বনিয়ে গ'ল আৰু 3টা গ্ৰুপহে খালী আছে। তো 3টা গ্ৰুপত বেছি দিম আৰু খালী নাই, তো তোমালোকে যিমান জলদি পাৰা সকলোৱে এই যোনটো নম্বৰ স্ক্ৰীণত দেখি আছা এই নম্বৰটোত হোৱাটছএপত কণ্টেক্ট কৰা আৰু তোমালোকৰ ডিষ্ট্ৰিক্টখনৰ ফালৰ পৰা এইখন টুৰ্ণামেণ্টত জলদি জলদি জইনিং কৰি লোৱা। আৰু মই যদি এইখন টুৰ্ণামেণ্টত যোনসকলে মোক মেছেজ কৰি আছে তেওঁলোকে যদি খেলিব নাপায় তেওঁলোকেতো ইনেও বেয়া পাবই, কাৰণ মোক মেছেজ তেওঁলোকে ভিডিঅ' ইয়াৰ আগৰ ভিডিঅ'টো সম্পূৰ্ণ নোচোৱাকৈ মোক মেছেজ কৰি আছে পিছতে আমিও টুৰ্ণামেণ্টখন খেলিম ডিষ্ট্ৰিক্ট ভাৰ্চেছ ডিষ্ট্ৰিক্ট টুৰ্ণামেণ্টখন আমাকো জইন কৰাই দিয়া। আৰু মই মেছেজ ৰিপ্লাই নকৰাৰ কাৰণে মোক এনেকৈও দিছে 90K ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হৈ যোৱাৰ কাৰণে টুৰ্ণামেণ্টখন তুমি খেলিবলৈ দিম বুলি কৈছিলা, ফ্ৰীকৈ জইনিং কৰিব পাৰিম বুলি কৈছিলা, কিন্তু 90K হৈ যোৱাৰ পিছত তুমি আমাক মেছেজ ৰিপ্লাই নাই দিয়া, তেনেকৈও বহুতে দিছে। তো সেইকাৰণে মই এই যোনটো ভিডিঅ' হয় ভিডিঅ'টো তোমালোকক পুনৰ বনাই দিছোঁ যাতে তোমালোকে কথাটো বুজি পোৱা। আৰু টুৰ্ণামেণ্টৰ যোনখিনি নিয়ম হয় নিয়মখিনি কেনেকৈ হ'ব কি কথা সকলোখিনিতো মই ইয়াৰ আগৰ ভিডিঅ'টোত দিয়া আছে, তোমালোকে যিমানটো পাৰা ইয়াৰ আগৰ ভিডিঅ'টো সম্পূৰ্ণ চাবাগৈ। আৰু আজি যোনটো ভিডিঅ' হয় ভিডিঅ'টো মই অকল জাষ্ট টুৰ্ণামেণ্টখনৰ কাৰণে যোনসকলে মোক মেছেজ কৰি আছে তেওঁলোকে জানিবৰ কাৰণে, মানে কোনটো নম্বৰত কণ্টেক্ট কৰিলে বা কোনটো নম্বৰত মেছেজ কৰিলে টুৰ্ণামেণ্টখনত জইন কৰিব পাৰিব, সেইকাৰণেহে মই আজি ভিডিঅ'টো বনাইছোঁ। আৰু টুৰ্ণামেণ্ট যোনখন হয় টুৰ্ণামেণ্টখনটো 2 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব, তো 2 তাৰিখৰ পৰা ষ্টাৰ্ট কৰিবলৈ সম্পূৰ্ণ চেষ্টা কৰিম। আৰু 9টা গ্ৰুপটো হৈয়ে গ'ল, বেছি গ্ৰুপ নালাগে। তো তোমালোকে আজি যোনটো ভিডিঅ' হয় ন ভিডিঅ'টো সকলোৱে এটা বা শ্বেয়াৰ কৰি দিয়া যাতে অতি সোনকালে 100K কমপ্লিট হৈ যায়। আৰু এইখন টুৰ্ণামেণ্ট তোমালোকে যোনে যোনে কিন্তু ৰেজিষ্টাৰ কৰি থৈছা যোনসকলে গ্ৰুপত সোমাই আছা তোমালোকৰ যোনদিনা তোমালোকৰ ডিষ্ট্ৰিক্টৰ বা তোমালোকৰ টীমটো খেল থাকিব তোমালোকে কিন্তু ষ্টীমৰ লিংকটো শ্বেয়াৰ নকৰাকৈ নাথাকিবা। আৰু তোমালোকে যদি তোমালোকৰ খেল থকা দিনা যদি লাইভ ষ্টীমৰ লিংক শ্বেয়াৰ নকৰা ষ্টেটাছ যদি মই যদি নেদেখোঁ তেতিয়াহ'লে কিন্তু তোমালোকৰ টীমটো খেলত লোৱা নহ'ব, জিকিলেও কিন্তু তোমালোকে ফাইনেল খেলিব নোৱাৰা। তো তোমালোকে আগতীয়াকৈ লাইভ ষ্টীমৰ লিংক শ্বেয়াৰ কৰিব লাগিব তোমালোকে যোনদিনা খেল থাকিব, তো তেতিয়াহে লাইভ ষ্টীমত খেলখিনি ষ্টাৰ্ট কৰিম। তো সকলোৱে খেল থকাৰ দিনা ষ্টীমৰ লিংকটো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিবা। আৰু আজি যোনটো ভিডিঅ' হয় ভিডিঅ'টো তোমালোকে যিমান পাৰা সকলোৱে এটা শ্বেয়াৰ কৰি দিয়া। আৰু আজি ভিডিঅ'টো বেছি দীঘল কৰি নাথাকোঁ, সকলোৱে ৰেজিষ্টাৰ কৰি লোৱা যোনসকলে এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই। তো আজি ভিডিঅ'টো ইমানটা সমাপ্ত কৰিছোঁ। জয় হায় অসম।